নমস্কাৰ প্ৰিয় দৰ্শক আপোনালোকে সাবলৈ আৰম্ভ কৰিছে ডিবি নিউজ মই প্ৰাঞ্জল শর্মা আমাৰ এই প্ৰতিবেদনত বজালিৰ ফুটেপুৱা বৰিৰ এখন গাঁৱৰ এটা পৰিয়াল দেখুৱাব বিচাৰিছো আহক দৃশ্যাৱলীৰে প্ৰতিবেদন আৰম্ভ কৰোঁ এয়া আমি আপোনালোকক দেখুৱাইছো বাগমাৰাৰ সমীপৰ ফুটেপুৱা বৰি নামৰ ঠাইটুকুৰাৰ এটা পৰিয়াল পৰিয়ালটোৰ করুণ কাহিনী শুনিলে আপোনাৰো দুচকু হয়তো সেমেকি উঠিব আমি দেখুৱাইছো এগৰাকী যুৱতীক তেওঁৰ নাম হিমাশ্রী দাস যুৱতীগৰাকীক দেখিয়ে হয়তো আপুনি অনুমান কৰিছে তেওঁ সুস্থ নহয় সম্প্ৰতি দুয়োটা বৃক্কয়ে প্ৰায় 90% বিকল হৈছে এইগৰাকী যুৱতীৰ যুৱতীগৰাকীৰ জীৱনৰ কাহিনী শুনিলে বুকু গধুৰ হৈ পৰিব আপোনাৰো 23 বছৰীয়া এই যুৱতীগৰাকীৰ বিয়া ঠিক হৈছিল কিছুদিন পিছতে বিবাহ পাশত আবদ্ধ হোৱাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল আনকি এই যে তাঁতশালখন দেখিছে এইখন শালতে নিজে বিয়াৰ বাবে বৈ উলিয়াইছিল কাপোৰ এয়া চাওক যুৱতীগৰাকীয়ে নিজ হাতে আমাৰ সাংবাদিকৰ আগত দেখুৱাইছে তেওঁ বৈ উলিওৱা কাপোৰ তেওঁৰ সপোন আছিল বিয়া হোৱাৰ কিন্তু হঠাৎ সেই দুৰ্যোগ নামি আহিল ভয়ংকৰ আৰু অতি দুখৰ সেই খবৰ আহিল যুৱতীগৰাকীৰ দুয়োটা বৃক্কয়ে 90% বিকল হৈছে যুৱতীগৰাকীৰ পিতৃ নাই বিধৱা মাতৃ বৃদ্ধ ককা আইতা আৰু একমাত্ৰ ভাতৃৰ সৈতে কোনোমতে জীৱন নিৰ্বাহ কৰিছিল হিমাশ্রী দাস নামৰ এইগৰাকী যুৱতী আশা কৰিছিল কোনোমতে তেওঁৰ বিয়াখন হ'ব কিন্তু সেয়া হৈ নুঠিল হিমাশ্রীৰ মনৰ কথা আপোনালোকক শুনাব বিচাৰিছোঁ নমস্কাৰ মোৰ নাম শ্ৰী হিমাশ্রী দাস মই আজি এমাহমান ধৰি এটা ডাঙৰ অসুখত আক্ৰান্ত হৈ আছোঁ মোৰ দেউতাও নাই সকলো ৰাইজে যেন মোক সহায় কৰে মোৰ বিয়া আছিলে মই বহুত কাপোৰ কষ্ট কৰি যোগাৰ কৰিছিলোঁ মোৰ দেউতাও নাই মোক চৰকাৰে আৰু স্বাস্থ্যমন্ত্ৰীয়ে যেন সহায় কৰে ইঘৰ সিঘৰত কাম বন কৰি কোনোমতে নিজৰ জীয়ৰীক শিক্ষা প্ৰদান কৰিছিল এইগৰাকী মহিলাই স্বামীহীন মহিলাগৰাকীয়ে এইধৰণে কষ্ট কৰি তেওঁৰ পুত্ৰক তেওঁৰ কন্যাক শিক্ষা দিছিল উচ্চ শিক্ষিত কৰি তুলিছিল আশা কৰিছিল কেনেবাকে বিয়াখন হৈ যাব কিন্তু এই মুহূৰ্তত তেওঁলোকৰ ওচৰলৈ আহিছে এই ভয়ংকৰ দুৰ্যোগ এই মহিলাগৰাকীৰ মন্তব্য শুনাব বিচাৰিছোঁ ছোৱালীজনী বিয়া ঠিক হৈছিল বহুত আশা কৰি আছিল তাতে যেন ৰাইজে সহায় কৰে ফুটেপুৱা বৰি বাগমাৰা এই অঞ্চলৰ লোকসকলে এই পৰিয়ালটোক সহায় কৰিছে পাৰ্যমানে সহায় কৰিব চেষ্টা কৰিছে যাতে কোনো ৰকম হিমাশ্রীক এটা নতুন জীৱন দিব পৰা যায় কিন্তু সেয়া পৰ্যাপ্ত হোৱা নাই আৰু সেইবাবে এই গাঁওখনৰ লোক এই পৰিয়ালৰ লোকে কাষ চাপিছে আমাৰ সাংবাদিকৰ যাতে আমি খবৰটো আপোনালোকক জনাব পাৰোঁ সবিশেষ আমি যেতিয়া আপোনালোকক জনাম বা তেওঁলোকক সহায় কৰাৰ আহ্বান যেতিয়া আমি আপোনালোকক কৰিম আপোনালোকৰ মাজৰ কোনোবাই হয়তো তেওঁলোকক নিজৰ সাধ্য অনুসৰি সহায় কৰিব চৰকাৰৰ ওচৰত আমি আহ্বান জনোৱাৰ পিছত চৰকাৰে স্বাস্থ্য বিভাগে তেওঁক হয়তো কিছু সদয় দৃষ্টি দিব তেওঁলোকৰ একাউণ্ট নম্বৰ এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছোঁ একাউণ্ট হোল্ডাৰ হিমাশ্রী দাস একাউণ্ট নম্বৰ 3684323-0268 আৰু IFSC হৈছে SBIN 00134488 তেওঁলোকক যোগাযোগ কৰিব পৰা নম্বৰ 8486128907 আৰু 7637856600 এই একাউণ্ট নম্বৰত আপোনালোকে হিমাশ্রীক সহায় কৰিব পাৰে হিমাশ্রী আহ্বান জনাইছে তেওঁক যাতে স্বাস্থ্য বিভাগে কিছু দৃষ্টি দিয়ে তেওঁ যাতে নতুন জীৱন এটা পায় আৰু আমিও আশা কৰিম 23 বছৰীয়া এই যুৱতীগৰাকী যিগৰাকী যুৱতীয়ে নিজে তাঁতশালত নিজৰ বিয়াৰ বাবে কাপোৰ বৈ উলিয়াই সাজু হৈছিল নতুন জীৱন এটা আদৰিবলৈ সেই যুৱতীগৰাকীয়ে এতিয়া মৃত্যুৰ ক্ষণ গণিবলগীয়া হৈছে আমি বিচাৰিম আপোনালোকে কিছু সহায় কৰক যুৱতীগৰাকীয়ে যাতে নতুন এটা জীৱন পায় তেওঁ যাতে আৰু কিছুদিন জীয়াই থাকে এই আশাৰে প্ৰতিবেদন সামৰিব বিচাৰিছোঁ এই প্ৰতিবেদন যুগুত কৰোঁতে বজালিৰ পৰা মোক সহযোগ কৰিছে বুবু কলিতাই মোৰ সৈতে কেমেৰাত আছে দীপেন নাথ আপোনালোকে চাই থাকক ডিবি নিউজ ধন্যবাদ
টিভি নিউজ।